Jadi puisi akan masuk selain dari tetap menolak kultur, tetap ada granada dan mozalok. So, garikan so. Ekolak konsulis dile, akan gari apa menolak loja apa ribo. Ada referensi puisi akan masuk kultur, sih, tetap ada arah akan Honda City apa menolak loja. So, ki dunia ini. Minimum, delakman toka rata rata dia, delakman toka dia akan gari apa menolak loja. Arakman, delakman toka apa menolak udah MG dia, saya silok. Delakman toka apa menolak MG dia, saya silok. Gari so, karena sih, si ekwe mana iu jualan, mana sari ada jadi solusi apa menolak nizar, gari kan kini kok. Hello friends, welcome to my YouTube channel Mukut Blog Assam. Aji Mukhe Ganda sorry mulu, Aisyu datang mau invite kore sih, bahu dinner murat. Aro Durga Bazar mana special offer lo Aisyu, bikal istak lo Aisyu. Apa menolak mana nisinta apa menolak kau, 75,000 pora mana gari istak dengan sih jatuh. Pertama tuh apa nama tuh kau jawab. Namaskar, mau Sri Soilen Kumar Das. Hai. Aro mau Mukhe Ganda kerja koro. Hai. Use car division at. Hai. Jadi apa menolak kau karena puja উপলক্ষে আমি যথেষ্ট স্টক আনিছো হয় গতিকে আমাৰ স্টক আমাৰ আৰম্ভণি আছে 75,000 ৰ পৰা হয় আৰম্ভণি হ'ব আৰু ৰিফাইনেন্সৰ অপচন আছে গতিকে আমাৰ একদম মিনিমাম ডাউন পেমেন্টত কম ফাইনেন্সত কম ৰেট অফ ইন্টাৰেষ্টত আমি গাড়ী এভেলেবল কৰিছো যদি আপোনালোকৰ সৰু ফেমিলি যদি আপোনালোকে বাইকত ঘূৰি আছে এটলিষ্ট পূজাত আপোনাৰ ফেমিলিটো সুৰক্ষা দিয়ক আৰু একদম 75,000 ৰ পৰা আৰম্ভ কৰি আপোনালোকে নিজৰ পছন্দ মতে গাড়ী কিনি লৈ যাওক আৰু কিবা কাৰণত গাড়ী ধৰক আপোনাৰ এতিয়া অসুবিধা আছে তথাপিও আপুনি এবাৰ আহক শোৰুমটো ভিজিট কৰক স্টকখিনি চাই যাওক আপোনালোকে আৰু এই শোৰুমটো দাদা কোনখিনি ঠাইত আছে প্ৰপাৰ লোকেচনটো দি দিয়ক আমাৰ শোৰুম মুকেশুন্দাই কুশান প্লাজা জি এছ ৰোড গণেশগুৰি দিশপুৰ গুৱাহাটী 6 আৰু অপজিট আসাম অইল পেট্ৰল পাম্প দাদাই গোটাখিনি ডিটেইলছ আপোনাক দি দিলে আপোনালোকে নিশ্চিত মনে থাকক মুকেশ হেন্দাই আপোনালোকক বঢ়িয়া বঢ়িয়া গাড়ী দি আছে দুৰ্গা পূজাত 75,000 টকা দাদাই ক'লে মই আৰু একবাৰ ৰিপিট কৰি দিওঁ 75,000 টকাত এটা সৰু ফেমিলি বাইকত ঘূৰাত পৰি এ চি থকা গাড়ী এখনত ঘূৰক আৰু সুৰক্ষিত থাকক মুকেশ হেন্দাই এতিয়াও বিচাৰে 75,000 আপোনালোকৰ ফেমিলিটো সুৰক্ষা দিছে বুলি ভাবক আৰু বলক দাদা আৰু মই এতিয়া বেছি পলম নকৰোঁ ষ্টক যিখিনি আছে সেইখিনি ষ্টক আপোনাৰ মই দেখাই দিম বলক দাদা আৰু মই কিমান ডাঙৰ ষ্টক আছে চাওক আপোনালোকে দাদা মাৰুতি সুজুকীৰ কি গাড়ী এখন জেন এষ্টিলো 2006 ৰ মডেল হয় হয় আৰু গাড়ীখন খুব ধুনীয়া হৈ আছে এলোই চেলে লাগি আছে হয় ইঞ্জিন ভাল বেছি কাম কৰি আছে হয় আপোনাৰ একদম পূজা স্পেচিয়েল অফাৰ 75,000 75,000 আপোনালোক চাই লওক মাৰুতি সুজুকীৰ গাড়ী দি আছে কালাৰটো চাওক না কি ধুনীয়া কালাৰ হৈ আছে অলপ মানে হাবি জংগল জানে অলপ ষ্টক মানে গাড়ী কিমান ডাঙৰ ষ্টক চাওক গাড়ী থোৱাৰ জাগা নাই উপায় নাই তাৰমানে বৰষুণো দি আছিল মাৰুতি সেইবিলাক মানে সেনেকুৱা হৈ আছে এলোই চাওক লাগি আছে আৰু যদি অন টেবুল অলপ কম বেছি হৈ যাবনে চাই দিব ন কম বেছি হৈ যাব শ্ব'ৰুম ভিজিট কৰক ডিছপ্লে দাদাৰ ফোন নম্বৰ আহি থাকিব সেই ফোন নম্বৰ কণ্টেক্ট কৰি আপোনালোকে এখন গাড়ী আপোনালোকে লৈ যাব গাড়ীখন চাওক না গুৱাহাটীৰ নম্বৰ পেলাই ধৰক কালাৰ চাওক কি ধুনীয়া হৈ আছে অন্য গাড়ীলৈ আহোঁ চাওক ষ্টক বিভিন্ন ধৰণৰ ষ্টক আছে আপোনালোকে খালি আহক মুকেশ হেন্দাই শ্ব'ৰুমলৈ ফিৰি যাব নালাগে কওক দাদা মাৰুতি এক্সপ্ৰেছো হয় 2019 মডেল হয় আৰু ৰিফাইনেন্সৰ অপচনো আছে হয় ভাল গাড়ী ল'ব পাৰে এইবিলাক ৰিফাইনেন্স হৈ যায় মতা 70,000-80,000 টকাতে ৰিফাইনেন্স হৈ যাব এনে ৰিয়েল প্ৰপাৰ আস্কিং প্ৰাইচ কিমান এখন আমাৰ আছে 3,90,000 কোন ইয়াৰ বুলি ক'লে 2019 এক্সপ্ৰেছো গাড়ীখন চাওক VXI মডেল এখন গাড়ী আপোনালোকে 70,000-80,000 টকা দাদাৰ হাতত জমা দিয়ক পূজাৰ অফাৰ চলি আছে লগতে পূজাৰ অফাৰ ডিছকাউণ্ট যদি অন টেবুল যদি বহে কেছ পইচা যদি লয় অলপ কম বেছি দাদা কৰি দিব 70,000-80,000 টকা দাদাৰ হাতত দিলে হ'ল চলেন দাদাৰ হাতত দিলে হ'ল দিলে এখন গাড়ী আপোনালোকে লৈ যাব পাৰিব আৰু এখন কওক দাদা এখন টাটা ইণ্ডিগো আছে 2012 কোনোবাই যদি ডিজেল গাড়ী অলপ কম বাজেট বিচাৰে টাটা ইণ্ডিগো ন টাটা ইণ্ডিগো 85,000-ত পাই যাব 2012 ৰ গাড়ী আৰু ভাল ইঞ্জিন ভালে আছে ন বেছি পাৱাৰ ষ্টিয়ৰিং পাৱাৰ উইণ্ডো আছে সব আছে ন 2012 ৰ টাটা ইণ্ডিগো এখন আপোনালোকে 85,000 টকাত পাই আছে চাওক 85,000 টকাত কি পায় এখন বাইকে নাপায় আপোনালোকে এ চি থকা গাড়ী এখন দাদা দি আছে চাওক 85,000 টকা দিয়ক আৰু এখন ইণ্ডিগা আপোনালোকে লৈ যাওক অকল 85,000 টকা পাৱাৰ উইণ্ডো আছে ন দাদা কৈছে পাৱাৰ উইণ্ডো আছে VXI মডেল আপোনালোকে চাই লওক VXI মডেল আপোনালোকে চাওক কি ধুনীয়া হৈ আছে গাড়ীখন আৰু এখন কওক ৱেগনাৰ
anak, aru muka sendal sorum pake akan spark loh ya, garisnya sauk, na interior sauk, muka sendal sorum orang apalah kayak bisnis korak, jibilah garis rakis ya kerja kalau, bohut dunia garis, mana maintenance kuri rakis ya, aru jadi kima koru kura kamu olah jadah kuri dibo, pokok tuh jadah toga dia, aru Durga Puja family loh gurak, pokok tuh jadah toga, nuna kok? Ekornya sih folder 2011 আর কক জেন জেন এসটিলো আছে ভিএক্সআই 2011 ৰ হয় 40000 চলিছে খুব ধুনিয়া গাড়ী এখন আমি 145000 দিব পাৰিম 145000 145000 টকাত এখন গাড়ী চাও কি ধুনিয়া হৈ আছে চাও গাড়ীখন কালৰ পটু কৰা নাই আপোনাক চাও খুবেই ধুনিয়া হৈ আছে 145000 টকা টায়ার চাও টায়ার খুবেই ধুনিয়া হৈ আছে 145000 টকা দিওক আৰু এখন মারুতি সুজুকি এখন গাড়ী আপোনাক লৈ যাওক এখন তো রিফাইনেন্স হ'ব না রিফাইনেন্স নহ'ব নহয় নহয় ন আপোনালোকৰ সব ভিতৰৰ এন্ট্ৰি সব খুবেই ধুনিয়া হৈ আছে কোম্পানী ভিতৰ মেজি সিস্টেম গুটাখিনি লাগি আছে কৰবলা কাম একো নাই তথাপি যদি কিবা ডাউট থাকে দাদা আহিলে হল দাদা কৰি দিব 125000 টকা দিয়ক আৰু এখন সেন্টাৰ আপোনালোকে লৈ যাওক আৰু কওক দাদা আৰু আছে বাকি আমাৰ Hyundai Accent আছে ট্রেন্ডিং কৰা গাড়ী খুব সেলিং বৰ্তমান Accent 2016 আছে এইবিলাক গাড়ী আমাৰ Hyundai 10 ইয়াৰৰ ভিতৰৰ গাড়ী হলে ওয়ারেন্টি থাকে এখনত 1 বছৰ ওয়ারেন্টি আৰু সার্ভিস দুটা ফ্রি পাব ফ্রি পাব না আছে রেডি আছে রিফাইনেন্সৰ অপচন আছে হয় 70-80,000 মানৰ ভিতৰত রিফাইনেন্স অপচন আছে আৰু আস্কিং প্ৰাইচ কিমান এখনৰ প্ৰাইচ আছে আপোনাৰ 3,95,000 2016ৰ গাড়ী 16ৰ গাড়ী 2016ৰ Accent আপোনালোকে চাওক মার্কেটত খুব ট্রেন্ডিংত এখন গাড়ী সেল হৈ আছে এতিয়া আপোনালোকে চাওক কি ধুনিয়া গাড়ী পাই আছে ভিতৰৰ ইন্টেৰ সাইডক দাদা কওক আৰু এখনত খুব ভাল অলপ মিউজিক কোনোবা যদি অকণমান ইয়ং জেনারেশনৰ মানুহ আছে আপোনাৰ মিউজিক সিস্টেমটো অকণমান ভাল আছে বেছি বেছি গোটা লগোৱা আছে ন চাওক বেছি হৈছে গোটা লগোৱা আছে কভাৰো আছে কৰবলা কি ধুনীয়া সোণীৰ তাক চাওক কিমান দামী এটা সোণীৰ বেষ্টুপ লাগি আছে আপোনালোকে চাওক সোণীৰ বেষ্টুপ লাগি আছে কৰবলা কাম একো নাই আৰু যদি কিবা কাম কিবা ডাউট থাকে দাদা কৰি দিব 70-80,000 টকা দিয়ক আৰু এক বছৰ ৱাৰেণ্টিও পাই আছে 70-80,000 টকা দিয়ক দাদাৰ হাতত জমা আৰু দি দুৰ্গা পূজাত এখন গাড়ী লৈ ঘূৰক ফেমিলি লৈ কি ধুনীয়া গাড়ী মাৰুতি এক্স চাওক Accent গাড়ী আৰু কওক দাদা
এখন আছে হোন্ডা ডিজেল হোন্ডাৰ সিটি ডিজেল হয় ভিএমটি মডেল কোনোবা যদি ডিজেল গাড়ী বিচাৰে সেডান ভাৰ্চনত খুবেই ভাল গাড়ী হোন্ডাৰ ডিজেল ইঞ্জিনটো খুব ভাল এখন লব পাৰে ভাল গাড়ী এখনৰ আমি বিচাৰিছো 3.5 লাখ টকা 2014 ৰ এন্ডিং হয় ডক্টৰ এজনৰে হয় 2014 ৰ হোন্ডা সিটি 3.5 লাখ টকাত দি আছে মুখে জেন্ডা শ্ব'ৰুম আপোনাৰ কাছে অক্সলেণ্ডাৰ লগত 3.5 লাখ টকাত আপোনালোকে 2014 ৰ হোন্ডা সিটি আপোনালোকে পাই আছে চাওক কি ধুনীয়া আছে গাড়ীখন আৰু এখন ৰিফাইনেন্স এভেইলেবল আছে হৈ যাব ন মিনিমাম 70-80 হাজাৰ টকা দিলে হৈ যাব ন দাদা হৈ যাব ন যদি পইচা কম আছে 70-80 হাজাৰ টকা দিয়ক আৰু এখন হোন্ডা সিটি আপোনালোকে লৈ যাওক চাওক কি ধুনীয়া হৈ আছে গাড়ী আৰু এটা অন্য গাড়ী লওঁ এতিয়া ইনক্লুডিং আপোনাৰ আৰ চি ইনচুৰেঞ্চ মিলাই সব মিলাই আৰু ৰিফাইনেন্স হ'ব 2018 ৰ হয় এখন প্ৰায় 1.5 লাখ মান টকা দিলে ডাউন পেমেন্ট দিলে আপুনি আৰু গাড়ীখন 2018 ৰ টপ 2018 ৰ টপ মডেল আলফা মাৰুতি সুজুকিৰ এখন গাড়ী আপোনালোকে চাওক কি লম্বা গাড়ী এখন আপোনালোকে পাই আছে চাওক ভিতৰে এন্ট্ৰি আছে খুবেই ধুনীয়া হৈছে আৰু যদি ৰিফাইনেন্স কৰিম বুলি ভাবে এল' হিল চাওক ব্লেক এল' হিল লাগি আছে এখন মিনিমাম 1.5 লাখ মান টকা দাদাৰ হাতত দিয়ক 1.5 লাখ মান টকা দি এখন গাড়ী আপোনালোকে লৈ যাওক আৰু কওক দাদা গাড়ী এফালে এইখন আছেনে গাড়ী কালাৰ চাওক কি ধুনীয়া প্ৰেছৰ আছিল গাড়ীখন আপোনালোকে চাই লওক ভেৰিলি গৈ আছে আপোনালোকে চাই লওক 1,55,000 টকা দাদা আপোনালোকক বিট দি আছে আৰু যদি অন টেবুল বহে আৰু এখন ৰিফাইনেন্স ৰিফাইনেন্স এভেইলেবল আছে এখনত ৰিফাইনেন্স হৈ যাব হৈ যাব ন হ'ব একচুৱেলি চেভৰেটৰ গাড়ীটো অলপ বেছি নহ'ব কম মিনিমাম 1,00,000 মান 1,00,000 হৈ যাব লাগে হৈ যাব ন মিনিমাম আপোনালোকে 70-80 হাজাৰ মান টকা দিয়ক দি পেলাই এখন বিট আপোনালোকে লৈ যাওক আৰু কওক দাদা গাড়ী মেপ সেপ কি ডাঙৰ মেপ আহি যায় এখন সৃষ্টি দিয়ে চাওক এখন আপোনাৰ 21 মডেল হয় আৰু এখনৰ আমি বিচাৰিছোঁ প্ৰাইচ বিচাৰিছোঁ 9,50,000 9,50,000 ন ৰিফাইনেন্স এভেইলেবল আছে কিমান মান টকা দিলে লৈ যাব পাৰিব এখন আপোনাৰ ৰিফাইনেন্স বেছি নালাগে এইবিলাক 1.5 লাখ মানৰ ৰেঞ্জত আপোনাৰ হৈ যাব ন 1.5 লাখ মান টকা দিলে এখন i20 নিউ মডেল আপোনালোকে লৈ যাব পাৰিব চাওক গাড়ীখন চাওক গুৱাহাটী নম্বৰ পেলাই 1.5 লাখ মান টকা দাদা জমা দিয়ক জমা দি এখন i20 আপোনালোকে লৈ যাওক দাদা আৰু কওক আমাৰ হুণ্ডাই গ্ৰেনাইট হয় আমাৰ পপুলাৰ মডেল আৰু ইউজ কাৰত সবচে ডিমাণ্ডত মডেল আছে 2017 হয় গ্ৰেনাইট মেগনা 1 ইয়াৰ ৱাৰেণ্টি প্লাছ 2 ফ্ৰী চাৰ্ভিচ আমাৰ পাব এইটো এভেইলেবল আছে এটা চাৰ্ভিচটো আমি অলৰেডি কৰি ৰাখিছোঁ এখনৰ প্ৰাইচ আহিব আপোনাৰ 3,75,000 কিমানৰ বুলি কৈছিল বস্তু 2017 2017ৰ গ্ৰেনাইট আপোনালোকে পাই আছে 3,75,000 টকা দাদা দিছে চাওক 3,75,000 টকা আপোনালোকে গ্ৰেনাইট আপোনালোকে পাই আছে আৰু লোন পাব আপ টু 3 লাখ মানলৈকে লোন পাব মিনিমাম 70,000 টকা দিলে হৈ যাব ন যদি পইচা কম আছে চলন্দৰ হাতত আপোনালোকে 70,000 টকা দিয়ক গ্ৰেনাইটৰ মজা লওক চাওক গাড়ীখন চাওক ফুল বডি অৰিজিনেল পেইণ্টৰ আছে গুৱাহাটী নম্বৰ প্লেট আছে 70,000 টকাৰ চলন্দাই সুধি আছে বেছি সোধা নাই 70,000 টকা দিয়ক আৰু দি এখন গ্ৰেনাইট আপোনালোকে লৈ যাওক আৰু কওক দাদা গাড়ী গাড়ী চাওক না কিমান ডাঙৰ এটা ষ্টক চলন্দা হাতত ৰাখিছে মুকেশ এণ্ড শ্ব'ৰুমে চাওক কিমান ডাঙৰ ষ্টক এখন আছে আমাৰ এছ এন বিবা সবচে মানে এইবিলাক তেতিয়াৰ সপোনৰ গাড়ী এইবিলাক গাড়ী আছিলে মডেলবিলাক আপগ্ৰেড হৈ গ'ল বেলেগ বেলেগ আহিলে এখন আমাৰ আছে 2007ৰ মডেল এখন আমি 1 লাখ টকাত আমি দিব পাৰিম আৰু পেট্ৰল কোনোবাই যদি বিচাৰে চেডানৰ ফিলিংছ লাগে কোনোবাই ছেফটিৰ কাৰণে লাগে এইবিলাক গাড়ী খুব ধুনীয়া গাড়ী আৰু চলাব পাৰে এইবিলাক 1 লাখমান টকাত আপোনালোকে পাই যাব 1 লাখমান টকা দিয়ক এখন চেডান কাৰ আপোনালোকে লৈ যাওক চাওক কি ধুনীয়া গাড়ী অসমৰ ৰজা গাড়ী আছিল এসময়ত এখন VIP ডাঙৰ ডাঙৰ VIP গিলা চলাইছিল 1 লাখমান টকা দিয়ক আৰু দি এখন গাড়ী আপোনালোকে লৈ যাওক চাওক আৰু যদি অন টেবুল দাদাৰ লগত বহে অলপ কম বেছি দাদাই কৰি দিব চাওক ভিতৰে এনে চাওক কি ধুনীয়া হৈ আছে 1 লাখমান টকা দিলে হ'ল দি এখন গাড়ী আপোনালোকে লৈ যাব পাৰিব কওক চুইফ্ট ডিজায়াৰ মাৰুতিৰ সবচে বেছি বিক্ৰী হোৱা গাড়ী চুইফ্ট এণ্ড চুইফ্ট ডিজায়াৰ চুইফ্ট ডিজায়াৰ এইটো ZX আই টপ মডেল অট'মেটিক হয় 2021ৰ 2021ৰ গাড়ী হয় আৰু আপোনাৰ এইখন খুব কম চলিছে 20,000-21,000 মান চলিছে
শোরুম কন্ডিশন হইছে শোরুম কন্ডিশন হইছে আর আপনার এখনো প্রাইস আহিবো আপনার প্রাইস 775000 মান আহিবো আহি যাব না 775000 টাকা আপনাৰ গাড়ীখন কোন ইয়াৰ আছিল দাদা 21 অটোমেটিক ZXI প্লাস অটোমেটিক আপোনালোকে চাই লক 775000 টাকা বুলি দাদা কৈছে আপোনালোকে চাওক আৰু যদি কেছেট লয় অন টেবল ভেটাল কম বেছি হৈ যায় আৰু রিফাইনেন্স কৰিম বুলি ভাবিছে মিনিমাম 1.5 লাখ মান টকা দিলে হৈ যাব দাদা হৈ যাব ন মিনিমাম 1.5 লাখ মান টকা দিয়ক নিউ মডেল এখন সুইফটৰ মজা লাগ চাওক গাড়ীখন চাওক কি ধুনীয়া কোলা আলহে লাগি আছে 1.5 লাখ মান টকা দিলে হল চলেন দাদা দিবলে আঙ্গে আপোনালোকে লৈ যাওক আৰু কওক ভালমতে ভিডিও চাই থাকিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব।